বকুত কংগ্ৰেছৰ প্ৰাৰ্থী নন্দিতা দাসৰ হৈ নিৰ্বাচনী প্ৰচাৰ মৌলবীৰ। মছজিদৰ ভিতৰত ধৰ্মীয় সভাত কংগ্ৰেছৰ প্ৰাৰ্থী নন্দিতা দাসৰ নিৰ্বাচনী প্ৰচাৰ। ইছলামৰ স্বাৰ্থত কংগ্ৰেছক ভোট দিয়ক, ধৰ্মীয় সভাত কংগ্ৰেছৰ হৈ নিৰ্বাচনী প্ৰচাৰ মৌলবীৰ। বকুৰ কংগ্ৰেছী প্ৰাৰ্থী নন্দিতা দাসক ভোটদানৰ আহ্বান মৌলবীৰ। ইছলামৰ স্বাৰ্থত কংগ্ৰেছক ভোট দিব লাগে বুলি মৌলবী ছিৰাজউদ্দিনৰ মন্তব্য। বকুৰ ৰাঙ্গাপানী মছজিদ প্ৰাংগণত নিশা চলি আছিল ধৰ্মীয় সভা। ধৰ্মীয় জ্ঞান দি থকাৰ মাজতে হঠাতে মৌলবীজনৰ সুৰ সলনি হয়। মৌলবীৰ ভাষণৰ সময়ত উপস্থিত আছিল কংগ্ৰেছৰ প্ৰাৰ্থী নন্দিতা দাসৰ স্বামী ভৱেশ দাস। ইতিমধ্যেই ধৰ্মীয় অনুষ্ঠানত ৰাজনৈতিক ভাষণক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ।